নিকানমলৈ আৰু এটা নতুন ভিডিঅ'লৈকে স্বাগতম। আজি আমি এনালাইচিছ কৰিম 6 জানুৱাৰীৰ কাৰণে। ইয়াৰ আগতে যোৱাকালি ভিডিঅ'টোত আমি এটা কথা জনাইছিলোঁ যে মাৰ্কেট অলৰেডি বুলিছ কি কয় ট্ৰেণ্ডতে আছে, কিন্তু এটা কথা এইটোও জনাইছিলোঁ যে মাৰ্কেট আজি অলপমান তলত আহিব পাৰে 100 পইণ্টছমান তলত। চ' ইয়াৰ মাৰ্কেটে কিন্তু কি কৰিলে, আজি ৰাতিপুৱা খুলিছে সামান্য ফ্লেট হৈ পেলাই, তাৰপিছত এইটো যিটো আমি অলৰেডি জনাইছিলোঁ যে 24,040-50 মানত এবাৰ ছাপৰ্ট ল'ব। চ' সেইটো লেভেলত এবাৰ আহি পেলাই ৰিভাৰ্চ ল'লে, তাৰপিছত গোটেই দিনটো ৰেঞ্জ বাউণ্ড হৈ পেলাই লাষ্টলৈকে অলপমান ফল দেখাব ধৰিছে। তথাপিও এইটো ক্লজিং দিছে 24,000তে। চ' 24,000 যিটো আমাৰ এইটো কথা জনাইছিলোঁ ন আপোনাৰ এইটো এইডাল যিটো আমি এটা ছাপৰ্টৰ কথা কৈ থৈছিলোঁ এৰাউণ্ড 24,038 মান। চ' সেইটোত বহুতবাৰ ছাপৰ্ট লৈছিল, তাৰপিছত মানে আজি ফ্ৰাইডে হয়, গতিকে লাষ্টলৈকে তলত পেলাই থৈ গৈছে। ইয়াৰ মেইন কাৰণটো হৈছে HDFC বেংক। HDFC বেংক যদি চাব যায়, আজি বহুতে তলত আছিল। HDFC বেংক আজি 2.2% তলত আছিল। চ' মেইন তলত পেলোৱা ইণ্ডেক্সৰ তলত পেলোৱা আচল কাৰণে হৈছে HDFC বেংক। এইটো লাষ্টত মানে বহুত বেয়াকৈ তলত পৰিছে। চ' এইডাল যিডাল যেনেকৈ কেণ্ডেল বনাইছে, এইটো মানে কমপ্লিটলি ডিজাষ্টাৰ বুলি ক'ব পাৰি। নহ'লে নিফটি আজি 24,100 মানতে থাকি গ'ল হয়। কিন্তু এতিয়া নেক্সট হ'ল কি, মানডে কি হ'ব পাৰে। মানডে মোৰ এনেকুৱা লাগি আছে মাৰ্কেটখনে আকৌ এবাৰ ইয়াৰ যিটো তলত খুলিব পাৰে, অলপমান তলত খুলি পেলাই এইটো যিটো ইমানখিনি আছে 900, এইটো বাৰে এইটো লেভেলতে এবাৰ ইহঁতে তললৈকে লৈ আহে। চ' কি হয়, মাৰ্কেটে এই যিটো NAV বাইঙৰ যিটো কেণ্ডেল হৈছিল না, তাৰ 50%টো আজি অলৰেডি এনগ্ৰাফ কৰি দিছে। চ' কি হ'ব পাৰে, আকৌ অলপমান তলত গৈ পেলাই বোধহয় এইডাল উঠাব পাৰে। কিন্তু আজি ৰিকভাৰী ল'ব লাগিছিল, ৰিকভাৰী নল'লে। মেইন কাৰণটো হৈছে HDFC বেংক। HDFCৰ পৰা ইমান ডাউন হ'ব নালাগিছিল। সেইটোৱে বেংক নিফটিকো একেবাৰে তলত পেলাই থৈ দিছে। চ' চাওক, যোৱাকালি যিডাল গ্ৰীণ কেণ্ডেল হৈছে, গোটেইডাল আজি এনগাল্ফ কৰি দিছে বেংক নিফটি। চ' এইটো মানে যিটো ভাবি আছোঁ বেংক নিফটিয়ে ডাঙৰ এডাল কেণ্ডেল বনাব লাগিব ওপৰৰ পিনে, উল্টা সেইটো কাম কৰিছে। চ' এতিয়া অলপমান আজি এনালাইচিছটোত মানে অলপমান সাল সলনি হ'ব। কাৰণ যোৱাকালি যিটো ভাবি আছিলোঁ মাৰ্কেট আহিব লাগিছিল এইটো 24,050 মানত, সেইটোত আহিছে ঠিকে 100 পইণ্টছৰ পিছত। তাৰপিছত ৰিকভাৰী ল'ব লাগিছিল, ৰিকভাৰী নলৈ পেলাই লাষ্টত তলত আহি গ'ল। চ' সেইটোত মানে কি হ'ল, আমাৰ গোটেই এনালাইচিছখিনি অলপমান খেলি মেলি হৈ গ'ল। এতিয়া আৰু বেংক নিফটিত যিটো ভাবি আছিলোঁ যে বেংক নিফটিয়ে মানে ষ্ট্ৰং এডাল কেণ্ডেল, ফ'ল' আপ কেণ্ডেল এডাল দিব লাগে বুলি, সেইডাল নিদি পেলাই উল্টা তললৈকেহে লৈ আহিল। চ' বেংক নিফটি এতিয়াও মানে হাইড এণ্ড চিক খেলি আছে। স্পেচিয়েলি ডাঙৰ বেংক HDFC বেংক ঠিকে আছে, ICICI বেংকো আজি 2% তলত। চ' এই দুটা যদি মানে বিগ শ্বট যদি ইমান তলত আহি যায়, তেনেহ'লে ইণ্ডেক্সক সাহাৰা দিব লগা কোনো নাই। তো এইটো হ'ব নালাগিছিল। আৰু যদি কিবা লোন গ্ৰ'থ বা ডিপ'জিট গ্ৰ'থৰ যদি কিবা এটা নাম্বাৰ ইহঁতে গম পায়, বা কিবা এটা বেয়া এটা এষ্টিমেশ্যন আহি আছে, তেনেহ'লে এইটো হ'ব পাৰে, অলৰেডি প্ৰাইজিং কৰি থৈ দিছে, তেনেকুৱাও হ'ব পাৰে। কিন্তু সৰু বেংক যেনেকুৱা আজি IDFC ফাৰ্ষ্ট বেংকৰো লোন গ্ৰ'থ বহুতেই ভাল হৈছে। কিন্তু গতিকে অলপমান, কিন্তু ICICI বেংক আৰু আপোনাৰ HDFC বেংকৰ আৰু উল্টা হৈছে। সিহঁতৰ কি হ'ল, সিহঁতে শ্বেয়াৰ মাৰ্কেটৰ তলত পৰিছে। চ' অলপমান ডাইচি চিটুৱেশ্যনত আছে। কিন্তু মানডে এতিয়া কি হয়, মানডে কমপ্লিটলি এনেকুৱা চিটুৱেশ্যনত আছে যে মাৰ্কেটখনে আকৌ ৰিকভাৰী লোৱাটো অলপমান দিগদাৰ। তথাপি এটা সৰু এটা গ্ৰীণ কেণ্ডেল বনাব লাগে। তাৰপিছত বোধহয় এনেকুৱা দুডাল যেনেকৈ এইটো ৰেড কেণ্ডেল বনাওঁতে 3ডাল কেণ্ডেল বনাইছিল, এইডাল ৰেড কেণ্ডেলৰ এনেকৈ সৰু 3টাকে কেণ্ডেল বনাই পেলাই বোধহয় ওপৰলৈকে লৈ যাব পাৰে, তেনেকুৱাও এটা চান্স এটা আছে। চ'
কিন্তু এতিয়া মানডে ট্ৰেড নকৰিব মানডে বহুতে ভলিটিলিটি হ'ব পাৰে মানডে একো ক'ব নোৱাৰি গোটেইখিনি মোৰ কিয় লাগি আছে আৰু 50% মান অলপমান আকৌ ৰিকভাৰী ল'ব চাব ফুললি যদি ৰিকভাৰী নলয় এটলিষ্ট 50% ল'ব লাগে কিন্তু নিফটিত কি নিফটিত অলপমান মানে বস্তুবিলাক অলপমান ক্লিয়াৰ আছে নট ক্ৰিষ্টেল ক্লিয়াৰ বাট যদি ক'ব যাওঁ অলপমান ডাউন হৈ পেলাই আকৌ ৰিকভাৰী ল'ব পাৰে অপশ্যন চেইন এনালাইচিছত যদি দেখাওঁ অপশ্যন চেইন এনালাইচিছত সেই আজি কল ৰাইটিং হৈছে 24,000 43,000 কণ্ট্ৰেক্টছ 24,200 কল ৰাইটিং হৈছে আজি পুট ৰাইটিং তেনেকুৱা হোৱা নাই 23,700 অলপমান পুট ৰাইটিং হৈছে কিন্তু কল ৰাইটিং ভালেখিনি বেছি হৈছে চ' মাৰ্কেট ওপৰত যোৱাটো অলপমান দিগদাৰ হৈ আছে এতিয়া কিন্তু সেই একেই যদি বাই চান্স যদি ভাল এটা নিউজ আহি যায় তেনেহ'লে আকৌ শ্বৰ্ট কাভাৰিং হৈ পেলাই আকৌ উঠাই লৈ যাব পাৰে মাৰ্কেট চ' ইমানখিনিয়ে এতিয়ালৈকে মানডে ট্ৰেড কৰাটো অলপমান ভুল হ'ব কাৰণ কোনফালে যায় কোনো ক'ব নোৱাৰে এতিয়া কিন্তু যদি গেপ ডাউন মাৰে ইমানখিনিত এইটো যিটো এটা 23,900 মান এটা ৰিস্ক এটা ল'ব পাৰি মানে লং পজিশ্যন বলো কনফাৰ্মেশ্যন নহয় বাট অলপমান ৰিস্ক লৈ পেলাই বোধহয় 24,000লৈকে অলপমান চাব পাৰি সেইটোৱে তাৰ ওপৰত বেছি ৰিস্ক লৈ লাভ নাই কাৰণ ভলেটাইল মাৰ্কেট আহিব লগা আছেই কাৰণ আমেৰিকাৰ যিটো প্ৰেচিডেঞ্চিয়েল যিটো তেওঁলোকৰ চেৰিমনি হ'ব সেইটোত বহুত কিবা কিবি নিউজ ওলাব তাৰপিছতে আমাৰ কেবিনেটৰ যিবোৰ মিটিং আছে সেইবোৰো ষ্টাৰ্ট হ'ব চ' পলিটিটো হ'ব বাজেটৰ আগত চ' ইমানখিনিয়ে থেংক ইউ আৰু ভিডিঅ' লাইক কৰিব শ্বেয়াৰ কৰিব আৰু আমাৰ যিটো লিংক দিয়া আছে তাৰ থ্ৰুৰে যদি ডিমেট একাউণ্ট খোলে আমাৰ অলপমান বেনিফিট হয় থেংক ইউ